সকলো বন্ধু বান্ধৱীকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বাটাৰ পনীৰৰ এটি সুন্দৰ ৰেচিপি। আশা কৰোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যিসকলে মোক আগতেই ছাবস্ক্ৰাইব কৰি মোৰ ভিডিঅ'বোৰ চাই মোক সঁহাৰি জনাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনালোঁ। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। কেৰাহী এটা গৰম হ'বলৈ দি তাত এচামুচ ৰিফাইন তেল দি দিব আৰু এচামুচ বাটাৰ দি ভালকৈ গৰম হ'লে তাত শুকান মছলা, ইলাচি, লং, ডালচেনি, গোটা জিৰাখিনি দি কাজু 4-5টা দি দিব, আদা এটুকুৰা দিব আৰু বিলাহীখিনি দি অলপ নিমখ দি জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু গৰম মছলা দি ভালকৈ লৰাই লৰাই বিলাহীখিনি কোমল হোৱালৈকে ভাজিব লাগিব। এতিয়া গেছৰ জুই নুমুৱাই দিব আৰু সেইখিনি মিক্সিত ধুনীয়াকৈ পেষ্ট বনাই ল'ব। পুনৰ কেৰাহীটো ভালকৈ ধুই বাটাৰ এচামুচ আৰু ৰিফাইন তেল এচামুচ দি দিব আৰু তাত গোটা জিৰা আৰু শুকান জলকীয়া দি 30 ছেকেণ্ড সময় ভাজিব লাগিব। এতিয়া বনাই লোৱা বিলাহীৰ পেষ্টখিনি দি দিব আৰু তেলখিনি বিৰিঙি ওলোৱালৈকে লৰাই লৰাই ভাজিব লাগিব। যেতিয়া বিলাহীৰ পৰা তেল বিৰিঙি ওলাব তেতিয়া মিক্সি জাৰটো আখলি পেলাই পানী দি দিব আৰু ভালকৈ মিহলাই উতলাব লাগিব। আপোনালোক সকলোৰে ভোগালী বিহু ভালে ভালে পাৰ হওক তাৰে কামনা কৰিলোঁ। ভালকৈ উতল আহিলে কাটি ৰখা পনীৰখিনি দি দিব লাগিব আৰু পনীৰখিনি দি ভালকৈ মিহলাই ল'ব। এতিয়া নিমখ দি দিব, নিমখটো চেক কৰি পেলাই দিব কাৰণ বিলাহীখিনি ভাজোঁতেও অলপ নিমখ দিয়া হৈছিলে। এতিয়া এচামুচ দৈ দি দিব আৰু দৈখিনি দি ভালকৈ মিহলাব লাগিব। নমোৱাৰ আগে আগে অলপমান গৰম মছলা গুড়ি আৰু কচুৰি মিঠি অলপ শুকানে ভাজি গুড়ি গুড়ি দি দিব আৰু ভালকৈ মিহলাই পুনৰ 2-3 মিনিটমান উতলাব লাগিব। 2-3 মিনিট উতলাৰ পিছত গেছৰ জুই নমাই দিব আৰু নমাই এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি, পৰঠা আদি সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব। দেখিছেনে দেখিবলৈ ইমান ধুনীয়া হৈছে মোৰ এই বাটাৰ পনীৰৰ ৰেচিপিটো চাই। যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে চেনেলটো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক।